টিআরপি নাই মণিমাধৱ মহন্তৰ। গৌৰৱ গগৈৰ নাম লৈ টিআরপি বঢ়াবলৈ বিচাৰিছে মণিমাধৱে। গৌৰৱ গগৈক একুৰিয়ামৰ মাছ বুলি মণিমাধৱ মহন্তই কটাক্ষ কৰাৰ পাছতেই গোলাঘাটত এই মন্তব্য গৌৰৱ গগৈৰ। অগপ নেতাসকলে অসমীয়া গামোচা লোৱাৰ অধিকাৰ হেৰুৱাই পেলালে বুলি মন্তব্য কৰি অসমীয়াক চূড়ান্ত বিশ্বাসঘাতক কৰিলে বুলি মন্তব্য কৰে গৌৰৱ গগৈয়ে। এজিপি প্ৰতিনিধি মোৰ নাম লৈ টিআরপি বিচাৰিছে, জানে মোৰ নাম ক'লে তেওঁলোকে হেডলাইনত আহিব, জানে কি তেওঁ মোৰ নাম ল'লে তোমাৰ আপোনালোকৰ চেনেলক তেওঁৰ নামটো প্ৰচাৰ কৰিব। তো তেওঁলোকক টিআরপিৰ কাৰণে কৰি আছে, কৰি থাকক, মোৰ একো আপত্তি নাই। অগপৰ নেতাসকল তেওঁলোকৰ মন্ত্ৰী পদৰ পৰা দুই মাহো আঁতৰি থাকিব নোৱাৰিলে। পঞ্চায়ত নিৰ্বাচন হৈ জানুৱাৰী মাহত হৈছে, দুই মাহ নহ'ল তেওঁলোকে উভতি আহি পৰিলে। আজি মই কৈছোঁ এই মন্ত্ৰীসকলৰ এই অসমীয়া গামোচা পিন্ধা গোলাঘাট সমষ্টিৰ ৰাঙলী আইদেউ খেলপথাৰত আয়োজিত কংগ্ৰেছৰ এক বিশাল নিৰ্বাচনী সভাত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা, বিধায়িকা অজন্তা নেওগেও অংশগ্ৰহণ কৰে। সভাত অগপ বিজেপিৰ বহুসংখ্যক কৰ্মীয়ে কংগ্ৰেছত যোগদান কৰে। ভিডিঅ' জাৰ্ণেলিষ্ট চন্দনৰ সহযোগত গোলাঘাটৰ পৰা পংকজ হাজৰিকা, আছাম টক্ছ।